কলপাতত দিয়া লুচি পুৰিখিনি দেখি কোনে কোনে জেগাডোখৰ চিনি পাইছে জলদি জলদি কমেণ্ট এটা কৰি দিয়ক। মই বাৰু আপোনালোকক ভিডিঅ'টোৰ মাজত কৈ যামেই বৰ্তমান আমি ক'ত আছোঁ। আজি আচলতে একদমেই হঠাৎ এটা প্লেন বনি গ'ল, একদমেই হঠাতে আচলতে। তাৰ কাৰণে না আমি প্ৰিপেৰেশ্যন কৰি আহিছোঁ, না কিবা ভাল ড্ৰেছ পিন্ধি আহিছোঁ, ভাল বাইক লৈ আহিছোঁ। সঁচাকৈ একদম এটা ছাডেন প্লেন। কি প্লেন আপোনালোকক নিশ্চয়কৈ মই কমেই বাৰু। চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। দেখিছেনে আপোনালোকে মোৰ সন্মুখত একদম পাহাৰ ইমান ওচৰৰ পৰা দেখিবলৈ পাইছোঁ নহয়, ভাল লাগিছে। চ' মাজতে বোলো আপোনালোকক দেখাওঁ ইয়াৰ দৃশ্যখিনি, খুব ধুনীয়া প্ৰাকৃতিক দৃশ্য দেখিছে। আৰু এইফালে তো বলক গৈ থাকোঁ আৰু আপোনালোককো দেখাই যাম। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ অন্য এটা ভ্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি DHSৰ পৰীক্ষা দিবলৈ আহি হঠাতে এটা প্লেন বনিলে, বোলো বোকাখাটৰ কাকচাং যাওঁ। চ' আমি আহি গৈছোঁ। আমি মানে এইফালে আছে দাদা, মাহী ল'ৰা আৰু এইফালে আছে মাহী ছোৱালী। চ' পূৰা আজি এডভেঞ্চাৰেছ জেগা এটাত আহিছোঁ। ইমান বেছি ভাগৰ লাগিছে নহয়, বহুত ওপৰলৈ উঠিব লাগে মেইন ৱাটাৰফলটো চাবৰ কাৰণে। চ' মই যিহেতুকে ইয়ালৈ চাবলৈ আহিছোঁ, ভিডিঅ' এটা নবনালেতো নহ'ব কেনেকৈ নহ'ব, নহ'ব। চ' সেয়াই ভিডিঅ' এটা বনাইছোঁ, আপোনালোকেও চাওক। কি কি দেখাব পাৰোঁ আপোনালোককো মই দেখাই থাকিম। চ' ব'লক আপোনালোককো মোৰ লগতে কাকচাং চাবলৈ। হেল্ল' হে এভৰিৱান, কাকচাং গৈ আছোঁ পোৱাগৈ নাই। তাৰ উপৰিও ইমান বেছি ভাগৰ লাগিছে, চ'চ মানে কমি গৈছে। কি ক'ম মানে কলিজাখন ওলাই গৈছে সঁচাকৈ। চ' মেইন পইণ্টলৈ পাই লওঁ, তাৰপিছত আপোনালোকক পুনৰ লগ পাই আছোঁ। ফাইনেলি ইমানখিনি ষ্টেপ বগাই অহাৰ পিছত আমাৰ ফাইনেল ডেষ্টিনেশ্যন অৰ্থাৎ কাকচাং ৱাটাৰফল পাই গ'লোহি। আৰু আপোনালোকে মানুহখিনি দেখিব পাৰিছে। তো আহক আপোনালোককো মই একদম ওচৰৰ পৰা ৱাটাৰফলটো দেখাই আছোঁ। জলপ্ৰপাতটো অকণমান ওচৰৰ পৰা চাওঁ বুলি তললৈ নামি আহিলোঁ। আৰু এয়া চাওক, মোৰ সন্মুখতে আছে একদম ওচৰৰ পৰা জলপ্ৰপাতটো। আৰু তললৈ নামি অহা জেগাডোখৰ ইমান বেছি ডেঞ্জাৰাছ নহয়, কিন্তু ওচৰৰ পৰা চাবৰ কাৰণে এটা হেঁপাহ থাকে, সেয়েহে নামি আহিলোঁ। আৰু কি ক'ব আপোনালোকে, মেখেলা চাদৰ পিন্ধিও কিন্তু তললৈ নামি আহিছে, ৰেলিং পাৰ হৈ ভাবক আপোনালোকে। চ' আপোনালোককো ওচৰৰ পৰা দেখালোঁ জলপ্ৰপাতটো কেনেকুৱা লাগিছে আপোনালোকে ক'ব। এতিয়া আকৌ চিৰি বগাই আমি য'ত বাইক থৈ আহিছিলোঁ তালৈকে যাওঁ। চ' চাই থাকক ভিডিঅ'টো। চ' ফাইনেলি গাইজ কাকচাঙৰ একদম ওপৰৰ পৰা নামি আহিলোঁ। চ' এতিয়া অকণমান বহিছোঁ, ভাগৰ মাৰিছোঁ। আৰু ইয়াত ইমান ধুনীয়াকৈ মাটি কঁঠাল কাটি মানে থৈ দিছে নহয়। চ' খাবৰ কাৰণে অকণমান ৰখিছোঁ, আপোনালোককো দেখাম বাৰু। বম মিঠা বিদ্যা।
আমি বৰ্তমান কাকচাঙৰ পৰা ঘৰলৈ যাত্ৰা কৰিছোঁ আৰু মানে এতিয়াও কাকচাঙৰ যিখিনি ৰাস্তা সেইখিনি পাৰ হোৱা নাই ইয়াতে আছোঁ দেখা পাইছে এইবিলাক দলং চবখিনি আছে এইফালে দেখাই দিয়া চ' এয়া আপোনালোকে দেখা পাইছে নিশ্চয়কৈ চ' বোকাখাটৰ ফালে মানে এক্সাম চেণ্টাৰটো পৰি আমাৰ দুইজনীৰ খুবেই ভাল হ'ল প্লেনটো কৰিছিলে মাহিলৰে কাকচাং যাওঁ ব'লা মানে বোকাখাটৰ যিটো ওচৰতে মই নাইলৰ DPSত পৰিছিলোঁ চ' সেইকাৰণে আহি গ'লোঁ তো আপোনালোককো দেখালোঁ কাকচাং আপোনালোকৰ কোন কোন কাকচাং আহিছে কমেণ্ট কৰি জনাবচোন তেতিয়াহ'লে মই ঘৰ পাই লওঁ ঘৰ পাই আপোনালোকক পুনৰ লগ পাই আছোঁ চাই থাকিব ভিডিঅ' তেতিয়ালৈ ভিডিঅ'টো বাৰু শেষ কৰিম তাৰ আগতে আপোনালোকে জনাওক যে DHS DMEৰ এক্সাম আপোনালোকৰ কেনেকুৱা গ'ল আপোনালোকেতো মোক সুধিব মোৰ এক্সাম কেনেকুৱা হ'ল মোৰ মোটামুটি ভাল বেয়া মাজতে গৈছে যিহেতুকে জেনেৰেলৰ কাট অফ বহুত বেছি হাই যায় সেয়েহে সেই অনুপাতত মোৰ এক্সামটো বেয়া হৈছে বুলি মই ভাবিছোঁ বাৰু যিখিনি নহওক আপোনালোকৰ এক্সামটো কেনেকুৱা হ'ল কমেণ্ট কৰি জনাব আশা কৰোঁ সকলোৰে এক্সাম ভালে ভালে গ'ল আৰু শুনিবলৈ পাইছোঁ আৰু ফেচবুকত দেখিছোঁ যে এক্সাম চেণ্টাৰত মোবাইল লৈ যাবলৈ দিছিল সেইবিলাক বাৰু আমাৰ লুকআউট নহয় যিখিনি নহওক আপোনালোকে আজি এই ভ্লগটো চাই কেনেকুৱা পালে সেইটো জনাব আজি এক্সামটো কেনেকুৱা হৈছে বাৰু নাজানো কিন্তু আজি দিনটো যে একদম ধুনীয়াকৈ পাৰ হ'ল খুব ধুনীয়াকৈ এনজয় কৰিলোঁ আপোনালোকৰ লগত ভ্লগটাও শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ ভ্লগটো চাই কেনেকুৱা পালে আপোনালোকে জনাবচোন যদি ভাল পালে লাইক শ্বেয়াৰ সকলোখিনি কৰি দিব এট লাষ্ট ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ